Welcome all of you to Genius Tutorial Points. So আজি আমি স্টার্ট করিম আমার স্টাডি ফ্রম হোমর নতুন একটা সিরিজ চ্যাপ্টার 2 টু আমি স্টার্ট করিম বহুপদ চ্যাপ্টার 2 তো পলিনোমিয়াল ফার্স্টত আমার বুঝিব লাগে পলিনোমিয়াল কি হয় বহুপদ কি তো বহুপদ হল মই যদি ডেফিনিশন কও বহুপদ হল যি বীজগণিতীয় রাশিত এটা বা ততোধিক পদ থাকে মানে আকৌ এবাৰ ৰিপিট কৰি আছো যেটো বীজগণিতীয় ৰাশিত এটা বা ততোধিক পদ থাকে তাক কি বুলি কোৱা হয় বহুপদ বুলি কোৱা হয় অর্থাৎ the algebraic expression consists of one or more than one term is known as polynomial. তো এটো এটা algebraic expression হয় যত কি থাকে এটাতকৈ বেছি পদ থাকে that consist one or more term is called a polynomial. Okay, so example যদি মই লও তো দুটা তিনটা মান মই example দি আছো so like first example মই যদি দিও x square plus x plus 1 এটো এটা কি হবো পলিনোমিয়াল হবো x cube এটা পলিনোমিয়াল হবো 3 সিঙ্গেল 3 এটা পলিনোমিয়াল হবো minus x cube এটা পলিনোমিয়াল হবো minus 24 এটা পলিনোমিয়াল হবো minus x plus 1 এটা পলিনোমিয়াল হবো তো কিয় এবিলাক পলিনোমিয়াল কারণ এবিলাক এটা বীজগণিতীয় রাশি যত এটা বা তাতকৈ বেছি পদ আছে পদবিলাক কেনেকৈ গম পাম আমি সো টার্ম পদক ইংরেজি টার্ম বুলি কোৱা হয় টার্মবোৰ কেনেকৈ গম পাম The term are differentiated by plus either plus or minus sign in algebraic expression. Eto eta expression jodi hoy yate term bilak pod bilak ki hoy so plus নহলে minus sign or darai pithok kora ase differentiated by plus or minus sign like yat kimanta term ase pod ase eta duta tinta karon yate plus e di pithok kora ase already but the number of terms in this polynomial is 1 yate kimanta term ase eta number of term in this polynomial expression is 1 te yateo kimanta ase term eta ase pod eta ase kintu yate pod kita ase term duta ase kintu yate kimanta ase only eta pode he ase only one term consists in this algebraic expression so ako ইয়াতে কেইটা চলক আছে ইয়াতে এটো যেটো এক্সপ্রেশনত এটা চলক আছে যেটো হল x চলক যেনেকৈ x থাকিব পাৰে y x y z এবিলাক x y z বা m n o p এবিলাক q এবিলাক কি হিচাপে থাকিব পাৰে এবিলাক এটা এটাকৈ চলক হিচাপে থাকিব পাৰে এই চলকবোৰৰ ওপৰত কিছুমান পাৱাৰ থাকিব পাৰে কিছুমান ঘাত থাকিব পাৰে যেনেকৈ সাপোজ যদি ফার্স্ট যদি আমি ইয়াতে এক্সপ্রেশনটো চাও ইয়াতে ঘাতটো কিমান আছে ইয়াতে ঘাতটো 2 আছে ইয়াতে ঘাতটো একো নাই মানে 1 আছে আৰু এটো কনস্ট্যান্ট টার্ম আছে এটা ধ্ৰুবক পদ আছে so the power can be different in every expression it could be 2 it could be 1 it could be anything based on that expression we can differentiate the polynomial also আমি এক্সপ্রেশনৰ ওপৰত থকা পাৱাৰৰ ওপৰত আমি নিৰ্ভৰ কৰি আমি পলিনোমিয়ালক মানে বহুত কেটা ভাগত ভাগ কৰিব পাৰো ইভেন কি we can differentiate it we can categorize polynomial based on the term present in any expression polynomial eta expression eta polynomial eta থকা number of terms or ওপৰত মানে পদৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি আমি পলিনোমিয়ালক বিভিন্ন ভাগত ভগাব পাৰো আৰু এটা কথা মন কৰিবা ইয়াতে এটা আমাৰ ওয়ার্ড আহিব এটা সংজ্ঞা আহিব যেটো কোৱা হ'ব মাত্ৰা ইংৰেজীত কোৱা হয় এটোক ডিগ্ৰী অফ পলিনোমিয়াল বহুপদৰ মাত্ৰা কাৰ মাত্ৰা বহুপদৰ মাত্ৰা ডিগ্ৰী অফ পলিনোমিয়াল তো বহুপদৰ মাত্ৰা বা ডিগ্ৰী অফ পলিনোমিয়াল কাক কয় সাপোজ যিকোনো এটা পলিনোমিয়াল মই ধৰিছো ax³ + bx + c + d এটো এটা cx suppose bx² + cx + d এটো এটা পলিনোমিয়াল ইয়াতে চলক কি আছে চলকটো আছে x এর ওপৰত বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ ঘাত আছে ইয়াতে পাৱাৰ ফার্স্ট ইয়াতে পাৱাৰ কিমান আছে 1 আছে ইয়াতে পাৱাৰ কিমান আছে 2 আছে ইয়াতে মানে ঘাত কিমান আছে 2 number of the power present in this term is 3 ইয়াতে কিমান আছে 3 আছে So what is the maximum power in this expression? The maximum power is 3. What is the maximum power? Maximum power is 3. So এই maximum power to মানে সর্বোচ্চ ঘাতকে কি বুলি কোৱা হয়
বহুপদৰ মাত্ৰা বুলি কোৱা হয় মানে ডেফিনেশনটো যদি চাও ভালকৈ এটা পলিনোমিয়েল এটা বহুপদত থকা চলকৰ এটা বহুপদত থকা চলকৰ সৰ্বোচ্চ ঘাতকে কি বোলে হাইয়েস্ট পাৱাৰ যেটো কোৱা হয় হাইয়েস্ট পাৱাৰ সৰ্বোচ্চ ঘাতকে কি বুলি কোৱা হয় ডিগ্ৰী বুলি কোৱা হয় বা মাত্ৰা বুলি কোৱা হয় বহুপদটো তো তোমালোকে এতিয়া যিকোনো এটা পলিনোমিয়েল চাই পিনে তোমালোকে আৰামসে ক'ব পাৰিবা যে ইয়াৰ মাত্ৰা কিমান বা এইটো বহুপদত হাইয়েস্ট পাৱাৰ কিমান আছে যেনেকৈ মই এটা উদাহৰণ যদি লওঁ যে 4x cube 5x to the power 6 plus 4x cube minus 3x square plus 1 এইটো এটা বহুপদ যদি মই ধৰো তো ইয়াতে হাইয়েস্ট পাৱাৰটো কিমান আছে সৰ্বোচ্চ ঘাতটো কিমান আছে 6 ইয়াতে 3 আছে 2 আছে বাট ম্যাক্সিমাম কিমান 6 এই 6 টোই হ'ব আমাৰ এই বহুপদটোৰ মাত্ৰা বা ডিগ্ৰী অফ দিস পলিনোমিয়েল so what is the degree of this polynomial degree of this polynomial would be the highest power of this polynomial the highest power present in this polynomial is how much is 6 that is why the degree will be 6 okay so এতিয়া হো এই ডিগ্ৰী আৰু এই নাম্বাৰ অফ টাৰ্মস মানে মাত্ৰা আৰু পদৰ ওপৰত ভিত্তি কৰি বহুপদ এটাক পলিনোমিয়েল এটাক কেইটা ভাগত ভাগ কৰিব পাৰো আৰু কি ভাগ কেইটা কি আৰু হেতৰ ডেফিনেশন বা কেনেকৈ আমি দিব পাৰো তাৰে আমি মানে আগবাঢ়ো তালৈ আমি আগবাঢ়ো সো তাৰে আমি एग्जांपल লৈ লম সো ফার্স্ট অফ অল পদৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি বহুপদ এটাক পলিনোমিয়েল এটাক কি কৰো তিনটা ভাগত ভাগ কৰা হয় এক পদ যাক ইংরেজিত কোৱা হয় মনোমিয়েল দ্বিপদ বাইনোমিয়েল আৰু এটা আছে ত্ৰিপদ ট্ৰাইনোমিয়েল ওকে সো এক পদ কাক কয় যি বহুপদত মাত্ৰ এটাহে পদ থাকে তাক কি বুলি কোৱা হয় তাক এক পদ বুলি কোৱা হয় এটাহে পদ থাকে তাক এক পদ বুলি কোৱা হয় মানে number of terms is equal to 1 so যদি number of terms present in any polynomial is 1 that is then that polynomial is called monomial okay for example যদি আমি উদাহৰণ ললে আমি পাম কি যে suppose -x x cube 3xyz এইবিলাক एग्जांपल কি কাৰ एग्जांपल monomial एग्जांपल যেনেকৈ -3x square y z square এটো এটা এইবিলাক কি monomialৰ एग्जांपल এতিয়া আমি monomial পালো এতিয়া আমি আগবাঢ়িম বাইনোমিয়াললৈ বাইনোমিয়াল মানে দ্বিপদ কাক কয় সিম্পলি পদৰ সংখ্যা কিমান থাকিব পদ 2 মানে নাম্বাৰ অফ টার্মস কিমানটা থাকিব দুটা থাকিব মানে বাইনোমিয়ালত নাম্বাৰ অফ টার্মস কেইটা থাকে দুটা থাকে so that any polynomial that consists of two terms is called binomial so example যদি লও x plus y এটা binomial example হ'ব পাৰে x cube plus 1 এটা binomial example হ'ব পাৰে 2x plus y এটা binomial example হ'ব পাৰে okay so এতিয়া চাও আমি trinomial 2x plus y টো এটা binomial টো example টো চাই লবা তোমালোকে trinomial মানে কি number of terms মানে পদৰ সংখ্যা কিমান হ'ব ইয়াতে তিনিটা trinomial tri মানে 3 তো number of terms কিমান হ'ব 3 number of terms কিমান হ'ব 3 so example যদি চাও x plus y plus z নহলে x cube plus 1 plus x cube plus y plus z বা তোমার x cube plus x square plus x plus 1 এটো এটা ট্রাইনোমিয়ালৰ एग्जांपल হ'ব পাৰে সো এখিনি আছিল আমাৰ বেসড অন নাম্বাৰ অফ টার্মস মানে পদৰ ওপৰত ভিত্তি কৰি বহুপদৰ ভাগসমূহ
So thank you guys. আজি polynomialৰ এখিনিলৈকে আমি কন্টিনিউ কৰাম। So next classত আমি start কৰিম আমাৰ বহুপদক মাত্ৰা হিচাপে আমি কেইটা ভাগত ভাগ কৰিব পাৰো, মানে depending on the degree of a polynomial আমি কিমানটা টাইপত আমি ভাগ কৰিব পাৰো হেখিনি আমি next classত কন্টিনিউ কৰাম। So I hope you guys understand this video and I hope you will be stay connected to GTP. Thank you so much.